नमस्कार एनडी 24 চাই থকাৰ ধন্যবাদ মই পৰিখৰমা এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ তিনিখন কই কৃষি বিধেয়ক আইনত পৰিণত হল সমগ্র দেশতে প্ৰতিবাদ অব্যাহত থকাৰ মাজতে তিনিখন কই কৃষি বিধেয়ক কিছু সময় পূৰ্বে আইনত পৰিণত হৈছে কাৰণ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে তিনিখন কই কৃষি বিধেয়কত ইতিমধ্যে স্বাক্ষৰ কৰিছে সমগ্র দেশতে কৃষকসকলৰ প্ৰতিবাদ অব্যাহত থকাৰ মাজতে আইনত পৰিণত হল এই তিনিখন কৃষি বিধেয়ক আৰু বিধেয়কত ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে মুহৰ মাৰিছে অভূতপূৰ্ব প্ৰতিবাদ বিৰুদ্ধৰ মাজতে ৰাষ্ট্ৰপতিৰ স্বাক্ষৰ আৰু সংসদৰ বৰ্ষাকালীন অধিবেশনত গৃহীত হৈছিল এই তিনিখন কৈ কৃষি বিধেয়ক কংগ্ৰেছৰ নেতৃত্বাধীন বিৰোধীয়ে সাব্যস্ত কৰিছিল প্ৰতিবাদ আৰু পদত্যাগ কৰিছিল কেন্দ্ৰীয় খাদ্য সংসাধন মন্ত্ৰী হৰস্মিত ৰত কৌৰ বাদলে আৰু বিধেয়কৰ বিৰোধিতাৰে এনডিএৰ পৰা ওলাই আহিছিল আকালি দল আৰু বিধেয়ক বাতিলৰ দাবীত সংসদত বিৰুদ্ধে সৃষ্টি কৰা পৰিলক্ষিত হৈছিল এক হুলস্থুলীয়া পৰিৱেশৰ বৰ্ষাকালীন অধিবেশনৰ পৰা বহিষ্কৃত হৈছিল আঠজনকৈ সাংসদ আৰু 25 ছেপ্টেম্বৰত 31টাকৈ কৃষক সংগঠনে বন্ধৰ আহ্বান জনাইছিল ভাৰত বন্ধৰ আহ্বান জনোৱা দেখিবলৈ পোৱা গৈছিল সমগ্র দেশতে এই কৃষি বিধেয়কৰ বিৰুদ্ধে কৃষকসকলে তীব্র প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে ৰাজ্যসভাত গৃহীত হোৱাৰ পিছৰে পৰা সমগ্র দেশতে দেখিবলৈ পোৱা গল কৃষকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু সমগ্র দেশতে প্ৰতিবাদ অব্যাহত থকাৰ মাজতে আইনত পৰিণত হল এই তিনিখন কৈ কৃষি বিধেয়ক কিছু সময় পূৰ্বে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে স্বাক্ষৰ কৰিছে এই তিনিখন কৈ কৃষি বিধেয়কত আৰু উল্লেখযোগ্য যে প্ৰতিবাদ আৰু বিৰোধৰ মাজতে ৰাষ্ট্ৰপতি কিছু সময় পূৰ্বে স্বাক্ষৰ কৰিছে অৰ্থাৎ এই কৃষি বিধেয়ককেইখন এতিয়া আইনত পৰিণত হোৱা পৰিলক্ষিত হৈছে কৃষি বিধেয়ককেইখনৰ বাতিলৰ দাবীত 25 তাৰিখে দেশত ভাৰত বন্ধৰ আহ্বান জনাইছিল 31টাকৈ কৃষক সংগঠনে বন্ধৰ আহ্বান জনোৱা পৰিলক্ষিত হৈছিল বিশেষকৈ এই কৃষি বিধেয়ক তিনিখনৰ বিৰোধিতা কৰি পঞ্জাব হাৰিয়ানা কৰ্ণাটক তামিলনাডু উত্তৰ প্ৰদেশ পঞ্জাব হাৰিয়ানা লগতে ছত্তীশগড় উত্তৰাখণ্ড মহাৰাষ্ট্ৰত বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰিলক্ষিত হৈছিল আৰু তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছিল সমান্তৰালকৈ পঞ্জাব আৰু হাৰিয়ানাত কৃষকসকলে 1 অক্টোবৰৰ পৰা ৰেল অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু এনেধৰণৰ প্ৰতিবাদ অব্যাহত থকাৰ মাজতেই দেখিবলৈ পোৱা গৈছে এই তিনিখনকৈ কৃষি বিধেয়ক আইনত পৰিণত হৈছে কাৰণ কিছু সময় পূৰ্বে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে এই তিনিখনকৈ কৃষি বিধেয়কত স্বাক্ষৰ কৰিছে আৰু এই তিনিখনকৈ কৃষি বিধেয়ক আচলতে কি সেই সন্দৰ্ভত সবিস্তাৰে জনাব বিচাৰিছোঁ এই তিনিখনকৈ কৃষি বিধেয়ক হৈছে অত্যাৱশ্যকীয় পণ্য সংশোধন বিধেয়ক কৃষি পণ্য লেনদেন বাণিজ্য উন্নয়ন বিধেয়ক আৰু কৃষি পণ্যৰ মূল্য নিশ্চিত ৰাখিবলৈ কৃষকৰ সুৰক্ষা আৰু ক্ষমতাৰ চুক্তিৰ বিধেয়ক উল্লেখযোগ্য যে অত্যাৱশ্যকীয় পণ্য সংশোধন বিধেয়কখনৰ জৰিয়তে নিৰ্দিষ্ট কিছুমান পণ্য কৃষি পণ্য মজুত ৰখাৰ ঊৰ্ধসীমা বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে উল্লেখযোগ্য যে কেন্দ্ৰীয় চৰকাৰে দাবী কৰা মতে এই বিধেয়কৰ জৰিয়তে কৃষকৰ উপাৰ্জন বাঢ়িব আৰু উন্নতি হ'ব কৃষি ক্ষেত্ৰত আৰু কৃষি পণ্য লেনদেন আৰু বাণিজ্য উন্নয়ন বিধেয়কখনৰ জৰিয়তে নিয়ন্ত্ৰিত বজাৰৰ নিয়ন্ত্ৰণৰ পৰা কৃষকক মুক্ত কৰা হৈছে কৃষকসকলে তেওঁলোকৰ উৎপাদিত কৃষি পণ্যৰ অধিক দাম পাব বুলি প্ৰকাশ কৰা হৈছে আনহাতে তৃতীয়খন কৃষি বিধেয়কৰ মতে জৰিয়তে এটা এনে ব্যৱস্থা কৰা হৈছে য'ত কৃষক আৰু ব্যৱসায়ীয়ে বৰ্তমান কেৱল মাণ্ডিৰ জৰিয়তে কৃষি দ্ৰব্য ক্ৰয় আৰু বিক্ৰয় কৰাৰ ব্যৱস্থা নাথাকিব এতিয়াৰ পৰা তদুপৰি আন্তঃৰাজ্যিক বাণিজ্যৰ বাবেও নিয়ম বান্ধি দিয়া হৈছে আৰু পৰিবহণ খৰচ হ্ৰাস কৰাৰ ব্যৱস্থা কৰা হৈছে এই তিনিখন কৃষি বিধেয়ক অত্যাৱশ্যকীয় পণ্য সংশোধন বিধেয়ক লগতে কৃষি পণ্য লেনদেন আৰু বাণিজ্য উন্নয়ন বিধেয়ক লগতে কৃষি পণ্যৰ মূল্য নিশ্চিত ৰাখিবলৈ কৃষকৰ সুৰক্ষা আৰু ক্ষমতাৰ চুক্তিৰ বিধেয়ক এই তিনিখনকৈ বিধেয়কৰ ৰাজ্যসভাত গৃহীত হোৱাৰ পিছৰে পৰা দেখিবলৈ পোৱা গৈছিল তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছিল সমগ্ৰ দেশৰ বিভিন্ন প্ৰান্তত কৃষকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছিল 31টাকৈ কৃষক সংগঠনে যিহেতু 25 তাৰিখে ভাৰত বন্ধৰ আহ্বান জনাইছিল এনেধৰণৰ পৰিস্থিতিৰ মাজতে আজি কিছু সময় পূৰ্বে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে এই তিনিখনকৈ কৃষি বিধেয়কত স্বাক্ষৰ কৰিছে অৰ্থাৎ তিনিখনকৈ কৃষি বিধেয়ক ইতিমধ্যে আইনত পৰিণত হোৱা পৰিলক্ষিত হৈছে যিহেতু সংসদৰ বৰ্ষাকালীন অধিৱেশনত গৃহীত হৈছিল এই তিনিখনকৈ কৃষি বিধেয়ক
কংগ্রেসের নেতৃত্বাধীন বিরোধীয়ে তীব্র প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হয়েছিল। তার পিছতে সমগ্র দেশতে কৃষকসকলে প্রতিবাদ সাব্যস্ত করেছিল, কিন্তু এই প্রতিবাদের মাজতে আইনত পরিণত করা দেখিলে পাওয়া গেল এই তিনিখনক কৃষি বিধেয়ক। কিছু সময় পূর্বে রাষ্ট্রপতিয়ে যেহেতু স্বাক্ষর করেছে এই তিনিখনক কৃষি বিধেয়কত, আর উল্লেখযোগ্য যে বিধেয়কের বিরোধিতার এন ডি এর পর ওলাই আসছিল আকালি দল, আর বিধেয়কের বাতিলের দাবিত সংসদত বিরোধী এক হুলস্থুলীয় পরিবেশ সৃষ্টি করা পরিলক্ষিত হয়েছিল। আর উল্লেখযোগ্য যে বহিষ্কৃত হয়েছিল আটজনক সাংসদ, আর 25 সেপ্টেম্বরত এই কৃষি বিধেয়ক তিনিখনের বিরোধিতা করে ভারত বন্ধর আহ্বান জানাইছিল। কিন্তু দেশত এনে এক প্রতিবাদর পরিস্থিতি সৃষ্টি হয়ে থাকার সময়তে তিনিখনক এই কৃষি বিধেয়ক আইনত পরিণত হয়েছে, কারণ কিছু সময়ের পূর্বে রাষ্ট্রপতি রামনাথ কোবিন্দে স্বাক্ষর করেছে এই তিনিখনক কৃষি বিধেয়কত।